নমস্কার বন্ধু বান্ধৱী সকল, আমাৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। বহুত দিন আগতে ভাবি আছিলোঁ যে ইউটিউবত ভিডিঅ' মই এটা বনাম বুলি। মোৰ হাজবেণ্ডে বনাই থাকোঁতে মই ভাবিছিলোঁ, মই তেওঁক কৈছিলোঁ যে মই এটা ভিডিঅ' বনাম দিয়া। তেওঁ কৈছিল বনাবা, সেনেকৈ আজি মনত সাহস লৈ ভিডিঅ'টো বনালোঁ। মোৰ নাম হৈছে চয়নিকা নাথ আৰু মোৰ মাৰ ঘৰ গাছবাৰীত, আৰু মই বিয়া হৈ আহিছোঁ গুৰুৰেশ্বৰ বহুকণ হাতত। আজি মোৰ ভিডিঅ'টো খেতি পথাৰৰ পৰা আৰম্ভ কৰিছোঁ। মোৰ হাজবেণ্ডে কৰ্মসূত্ৰে গুৱাহাটীত থাকে, তেওঁ আহিছে কালি। তাৰপিছত ক'লে কি বোলা খেতি চাব যাওঁ, সেইকাৰণে আমি দুয়ো আহিলোঁ, খেতি চাবলৈ আহিলোঁ। আৰু আমাৰ গাঁৱত মন্দিৰৰ ভাগৱত পাঠ হৈছে, সেইকাৰণে আমি দুয়োজনৰে কাপোৰ বগা বগা, আমি চিধা মন্দিৰৰ পৰা খেতি পথাৰত আহিছোঁ খেতি চাবৰ কাৰণে। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। যদি মোৰ ভিডিঅ' ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। একচুৱেলি এই চেনেলটো মোৰ হাজবেণ্ডৰ নামত আছে, দিগন্ত মাধৱ ব্লগ। আমি জলদি এই চেনেলটোৰ নামটো চেঞ্জ কৰি দিম, যিহেতু আমি দুয়োটা ভিডিঅ' বনাম বুলি ভাবিছোঁ। আপোনালোকে কমেণ্ট